नमस्कार बन्धुबानी पुनः एक नतुन भिडिओ स्वागत जानसो बन्धुबानी भिडिओर जरिए विष राखी जत जिक जुलाई माह तो अपना कि पार हम बन्धुबानी जानि लग भल बे सको दिख अपने ये भिडिओ जरिए सामरी ला भिडिओ प्रथम शेष लेकिन चाय थी जदे चेनेल प्रथम बारे चाई चेनेल सबसक्राइब कर बेल आइकन दबा दी नपहर बन्धुबानी विष राखी जत जिक এই মাহৰ যিটো আৰম্ভণি সমস্যাত বিশেষকৈ আপোনালোকৰ যথেষ্ট সুযোগ সুবিধাবোৰ আহিব দহ দিনৰ ভিতৰত বিশেষকৈ আপোনালোকৰ যথেষ্ট সুযোগ সুবিধাবোৰ আহিব সেইখিনি আপোনালোকে ল'বলৈ চেষ্টা কৰিব ৰিচেণ্টলি যদি আপোনালোকৰ কিছুমান যদি সুযোগ সুবিধাবোৰ হেৰুৱাই যায় বিশেষকৈ জুন মাহত যদি কিছুমান সুযোগ সুবিধাবোৰ আপোনালোকৰ হেৰুৱাইছিল তেনেকুৱা ধৰণৰ সুযোগ সুবিধাবোৰ আপোনালোকৰ পুনৰ আহিব পাৰে গতিকে সেইখিনি আপোনালোকে লাভ উঠাবলৈ চেষ্টা কৰিব সেইখিনি ল'বলৈ চেষ্টা কৰিব নিজৰ ভুলবোৰ শুধৰণি কৰাৰ বাবে এই মাহটো আপোনালোকৰ গতি শুভ মা গতিকে নিজৰ ভুলবোৰ শুধৰণি কৰি আপোনালোকে আগবাঢ়ি যাবলৈ চেষ্টা কৰিব জীৱনটো এনালাইচিছ কৰিবৰ বাবে আপোনালোকক সুবিধা পাব এই মাহটো আপোনালোকৰ মংগলৰ প্ৰভাৱ বেছি থাকিব ত্ৰিছ জুনত আপোনালোকৰ ৰাশি পৰিৱৰ্তন হ'ব বিশেষকৈ এই মাহত বিশেষকৈ আৰম্ভণি সময়ছোৱাত বিশেষকৈ সম্পত্তি সম্বন্ধে কোনো ধৰণৰ ভাল খবৰ আহিব পাৰে কৰ্মৰ ক্ষেত্ৰত তৎক্ষণাত পৰিৱৰ্তন আপোনালোকৰ আহিব যিসকলে জব চেঞ্জ কৰিব বিচাৰিছিল তেওঁলোকৰ শুভ দেখাব যে কেৰিয়াৰৰ ক্ষেত্ৰত পৰিৱৰ্তন আনিব বিচাৰিছিল শুভ দেখাব যে পৰিৱৰ্তনবোৰ আহিব আপোনালোকে কৰ্মৰ ক্ষেত্ৰত বিশেষকৈ আগবাঢ়ি যাবলৈ বা সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব কষ্ট হ'লেও কষ্টৰ উচিত ফল লাভ কৰিবলৈ সক্ষম হ'ব এই মাহটো বিশেষকৈ সুযোগ সুবিধাবোৰ হাতৰ পৰা যাবলৈ নিদিব নিগেটিভ বুলি ক'লে বিশেষকৈ ঘৰখনৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকৰ সংৰাগবোৰ বাঢ়িব ঘৰত আপোনালোকৰ সংৰাগবোৰ বাঢ়িব গতিকে সংৰাগবোৰ কমাব লাগিব তৎক্ষণাত ৰিয়েক্ট নকৰিব গতিকে ধ্যান ৰাখিব লাগিব প্ৰথমতে বুজিবলৈ শুনিবলৈ চেষ্টা কৰিব তাৰপিছত আপোনালোকে তাৰ এনচাৰবোৰ আপোনালোকৰ উত্তৰবোৰ দিবলৈ চেষ্টা কৰিব তৎক্ষণাত যদি ৰিয়েক্ট কৰে তেনেহ'লে প্ৰব্লেম হ'ব পাৰে ধ্যান আপোনালোকৰ দিব লাগিব প্ৰথম আৰম্ভণি সময়ছাত সময়ৰ সৎ ব্যৱহাৰ কৰিব ছয় জুলাইৰ আশে পাশে আপোনালোকৰ বিশেষকৈ শুভ দেখা পাব যে ৰাজযোগ হ'ব আৰু বিশেষকৈ জীৱনত কিছুমান যদি ভুল হৈছিল সেই ভুলবোৰ আপোনালোকৰ শুধৰণিকৰণৰ বাবে সুযোগ লাভ কৰিব অপৰচুনিটি আহিব জীৱনত বিশেষকৈ আগবাঢ়ি যাবৰ বাবে যথেষ্ট সুবিধা বা অপৰচুনিটিবোৰ আপোনালোকে পাব সেইখিনি ইউজ কৰিব চাব সম্পত্তি সম্বন্ধে কোনো ধৰণৰ মতানৈক্য বা ভুল বুজাবুজি হ'ব পাৰে সপ্তাহৰ মধ্যমভাগত বিশেষকৈ বা সম্পত্তিক লৈ কোনো ধৰণৰ যদি কোনো ধৰণৰ কোৰ্ট কেছাৰী বা চৰকাৰী কোনো ধৰণৰ বাদ বিবাদ চলি আছিল সেইখিনি ক্ষেত্ৰত আপোনালোকৰ বিশেষকৈ সমস্যাবোৰ আইন সংক্ৰান্ত কোনো ধৰণৰ যদি সমস্যা আছিল সেই ধৰণৰ সমস্যাবোৰ আপোনালোকৰ বিশেষকৈ ছল্ভ কৰিবলৈ সক্ষম হ'ব বৰুৱাসকল শত্ৰুক জয় কৰিবলৈ সক্ষম হ'ব এই মাহটো বিশেষকৈ যাতায়াতৰ যুগ দেখা পোৱা যায় এই মাহটোত আপোনালোকৰ যাতায়াতৰ বাবদ খৰচ পাতিও আপোনালোকৰ হ'ব সেই অনুসাৰে আপোনালোকৰ ধন ইনকাম কৰা বা টকা পইচা ইনকাম কৰাৰ বাবে যথেষ্ট সুযোগ সুবিধাবোৰ এই মাহটো আপোনালোকৰ যথেষ্ট আহি আছে গতিকে সেইখিনি ইউজ কৰিবলৈ চাব পোন্ধৰৰ পৰা প্ৰায় আপোনালোকৰ ৰাশি পৰিৱৰ্তন হ'ব আৰু সেই সময়ছোৱাত আপোনালোকৰ বিশেষকৈ গ্ৰহৰ প্ৰভাৱত ভাল গ্ৰহৰ প্ৰভাৱত আপোনালোকৰ বিশেষকৈ সাহস থাকিব চৰকাৰী কাম যদি ৰৈছিল কামবোৰ আপোনালোকৰ পূৰণ হ'ব কোনো ধৰণৰ কামত যদি ঢিলা হৈছিল বা লেহেমীয়া গতিত আপোনালোকে আগবাঢ়িছিল সেইখিনি ক্ষেত্ৰত আপোনালোকক কিছু নিজে যদি ফ'কাছ দিয়ে সেইখিনি ক্ষেত্ৰত এটা ভাল ছাকচেছ লাভ কৰিবলৈ সক্ষম হ'ব নিজৰ ওপৰত কনফিডেঞ্চ বঢ়াবলৈ চাব আধৰুৱা কামবোৰ আপোনালোকৰ পূৰণ কৰিব চাব কোনো কাম আধৰুৱা কৰি আপোনালোকে এই মাহটোত বিশেষকৈ মধ্যমভাগত নেৰিব আধৰুৱা কৰি যদি কামবোৰ এৰি দিয়ে তেনেহ'লে পাছত গৈ আপোনালোকৰ প্ৰব্লেম হ'ব পাৰে সপ্তাহৰ মধ্যম সময়ছোৱাত বিশেষকৈ আপোনালোকৰ কিছু আৱেগিক হৈ থকা দেখা পাব কিছু চিন্তা ধাৰণাবোৰ আপোনালোকৰ পৰিৱৰ্তন হ'ব ভাল ভাল আইডিয়াবোৰ আহিব সেইখিনি ইউজ কৰিব চাব টকা পইচা ইনভেষ্ট কৰিব পাৰে ডাঙৰ এমাউণ্ট বিশেষকৈ ইনভেষ্ট কৰোঁতে কিছু সাৱধানতা অৱলম্বন কৰিব এই মাহটো বিশেষকৈ কৰ্মৰ ক্ষেত্ৰত যদি কিছুমান ইনকমপ্লিট কাম আছিল বা চেলাৰী কিছুমান ক্ষেত্ৰত ৰৈ আছিল টকা পইচা কিছুমান ক্ষেত্ৰত আপোনালোকৰ পাব লগা আছিল তেনেকুৱা ধৰণৰ ক্ষেত্ৰত বিশেষকৈ শুভ দেখা পাব যে সপ্তাহৰ মধ্যমভাগত বিশেষকৈ আপোনালোকৰ ঘৰৰ কোনো ব্যক্তিৰ সৈতে মতানৈক্য বা ভুল বুজাবুজি হ'ব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব আপুনি সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব শেষৰ ফাললৈ আপোনালোকৰ যেতিয়া মাহৰ শেষৰ ফাললৈ আগবঢ়াৰ লগে লগে আপোনালোকৰ বিশেষকৈ স্বাস্থ্যৰ কিছু অৱনতি হ'ব পাৰে গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি খোৱা বোৱাৰ প্ৰতি টাইম টেবুল মেইনটেইন কৰিব চাব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব যিসকলে বিদেশ যাত্ৰা কৰিব বিচাৰে তেওঁলোকৰ শুভ মাহ গতিকে আগবাঢ়িব পাৰে সেইখিনি ক্ষেত্ৰত শত্ৰুক জয় কৰিবলৈ পাৰিব বিশেষকৈ ধন আহিব টকা পইচাৰ ৰাস্তাৰ মুকলি হ'ব ইনকামৰ চইচ আপোনালোকৰ ভাল হ'ব এই মাহটো বিশেষকৈ জীৱনত বেছিক যিখিনি আপোনালোকৰ কাম আছে যিখিনি কথা বতৰা হওক আপোনালোকৰ সৰু সুৰা কাম কাজে হওক সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব কথা বতৰা কৰাৰ ক্ষেত্ৰতে হওক স্বাস্থ্য পাতিৰ ক্ষেত্ৰতে হওক আপোনালোকৰ লাইফ ষ্টাইলে হওক সেইখিনি ক্ষেত্ৰত বিশেষকৈ ধ্যান ৰাখিব লাগিব নতুন কাম হাতত লোৱাৰ আগতে এই মাহটোত বিশেষকৈ আপোনালোকৰ তাৰ বিষয়ে সম্যক জ্ঞান আপোনালোকে অভিজ্ঞতা কিছু আপোনালোকে ল'বলৈ চেষ্টা কৰিব যিকোনো কাম কৰোঁতে বিশেষকৈ জ্ঞান অভিজ্ঞতা নাইকিয়া কামত কেতিয়াও আগ নাবাঢ়িব বিশেষকৈ জনা বুজা কামতে আপোনালোকে আগবাঢ়ি যাবলৈ চেষ্টা কৰিব গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব কৰ্মৰ ক্ষেত্ৰত বনোৱাসকল সমস্যাবোৰ দূৰ হ'ব কষ্ট হ'ব যদি কষ্টৰ আপোনালোকে
উচিত ফল লাভ কৰিবলৈ সক্ষম হ'ব। মাহৰ শেষৰ ভাগলৈ বিশেষকৈ আগবাঢ়ি যোৱাৰ বাবে আপোনালোকৰ যথেষ্ট চান্স বা সুযোগ সুবিধাবোৰ আপোনালোকৰ আহিব। কৰ্মৰ ক্ষেত্ৰত বিশেষকৈ এটা কথা মনত ৰাখিব বন্ধুবান্ধীসকল, নিজৰ যিখিনি অৰ্থাৎ আপোনাৰ যিখিনি পজিটিভ পইণ্ট আছে, যিখিনি প্লাছ পইণ্ট আছে, সেইখিনি ক্ষেত্ৰত আপোনালোকে কাম কৰিব লাগিব, কাম কৰিব চাব। যাতায়াতৰ যোগ দেখা পোৱা যায় বা কিছুমান ক্ষেত্ৰত যদি যাতায়াতৰ বাবে কিছুমান কাম আধৰুৱা হৈছিল জুন মাহত, বিশেষকৈ তেনেকুৱা ধৰণৰ কামবোৰ আপোনালোকৰ জুলাই মাহত হৈ উঠিব বা সেইখিনি আপোনালোকে সফল কৰিবলৈ সুযোগ পাব। শুভ দেখা পোৱা যায় জীৱনটো কোন দিশে গতি কৰি আছে বা কোন দিশে আপোনালোকৰ গৈ আছে, সেইখিনি ক্ষেত্ৰত আপোনালোকে জানিবলৈ চেষ্টা কৰিব। সময়ৰ সৎ ব্যৱহাৰ কৰিব, সময় কেতিয়াও ৰৈ নাথাকে, গতিকে সময় গুৰুত্ব দি চলিব, সময়ৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগিব। এই মাহটোত বিশেষকৈ ভুল মানুহক আপোনালোকে বিশ্বাস কৰিছে, যিসকল মানুহক আপোনালোকে বিশ্বাস কৰে সেইসকল মানুহে আপোনালোকক কিছুমান ক্ষেত্ৰত লষ্ট কৰাব পাৰে বা আপোনালোকক বিশ্বাসঘাতকতা কৰিব পাৰে, গতিকে বুজিবলৈ চেষ্টা কৰিব। সকলোকে সকলো সময়তে আপোনালোকে সকলো পৰিস্থিতিতে বিশ্বাস কৰি নল'ব, জানিবলৈ বুজিবলৈ চেষ্টা কৰিব। আৰু নিজৰ আধৰুৱা কামবোৰৰ ক্ষেত্ৰত কেনেকৈ সফল দিব পাৰি, কেনেকৈ আপোনালোকে ছাকচেছ কৰিব পাৰি, কেনেকৈ আপোনালোকে ভাল ৰিজাল্ট কৰিব পাৰি, সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। পুৰণি ভুল যদি কিছুমান ক্ষেত্ৰত যদি আপোনালোকে ভুল কৰিছিল আগতে, তেনেকুৱা ধৰণৰ ভুল আকৌ পুনৰাবৃত্তি আপোনালোকৰ হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব যাতে পুনৰ সেই ভুলটো আপোনালোকে পুনৰ নকৰে। কৰ্মৰ ক্ষেত্ৰত বিশেষকৈ ধ্যান ৰাখিব লাগিব, পুনৰ হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত কেয়াৰ ল'ব লাগিব, সেইখিনি ক্ষেত্ৰত আপোনালোকৰ কণ্ট্ৰল থাকিব লাগিব আৰু সেইখিনি ক্ষেত্ৰত আপোনালোকৰ ধ্যান ৰাখিব লাগিব। কৰ্মৰ ক্ষেত্ৰত নতুনত্ব আহিব আৰু নতুন সুযোগ সুবিধাবোৰ আপোনালোকে লাভ কৰিব। কৈছে বন্ধুবান্ধীসকল, জব চেঞ্চ যদি কৰিব বিচাৰিছে যিসকলে, তেওঁলোকৰ শুভ দেখা পোৱা যায়। যদি এক্সট্ৰা কিছুমান কাম কৰিব বিচাৰিছিল বহুদিনৰ পৰা, নিজৰ স্কিলবোৰ বঢ়াবলৈ চেষ্টা কৰিব, শুভ দেখা পোৱা যায়। টকা পইচা হাতলৈ আহিব, বিশেষকৈ আপোনালোকৰ যিখিনি কাম কৰিব জানে, যিখিনি আপোনালোকৰ নলেজ আছে, যিখিনি অভিজ্ঞতা আছে, সেই ধৰণৰ কামত আপোনালোকে আগবাঢ়ি গৈ এটা ভাল ছাকচেছ লাভ কৰিবলৈ সক্ষম হ'ব। প্ৰথমতে কম, বন্ধুবান্ধীসকল কিছুমান ক্ষেত্ৰত মতানৈক্য হ'ব পাৰে কৰ্মস্থলী কোনো ব্যক্তিৰ সৈতে, গতিকে ধ্যান ৰাখিব লাগিব। খং ৰাগবোৰ বিশেষকৈ কণ্ট্ৰল কৰিব লাগিব। প্ৰথমতে কৈছোঁ বন্ধুবান্ধীসকল, নিজৰ খং ৰাগবোৰ আপোনালোকে কণ্ট্ৰল কৰিব চেষ্টা কৰিব, ধৈৰ্য ধৰিব। এই মাহটোত কেনেকৈ আপোনালোকে আগবাঢ়ি যাব সেইখিনি ক্ষেত্ৰত প্লেনিং কৰিব। কষ্টকৰ হ'লেও কামবোৰৰ ক্ষেত্ৰত কষ্ট হ'লেও বা আপোনালোকৰ কামবোৰ সফল হোৱাত কষ্টকৰ হ'লেও সেইখিনি ক্ষেত্ৰত আপোনালোকে আপোনালোকৰ যিখিনি টেলেণ্ট আছে সেইখিনি ইউজ কৰি আপোনালোকে ধুনীয়াকৈ আগবাঢ়ি যাবলৈ সক্ষম হ'ব, ছল্ভ কৰিবলৈ সক্ষম হ'ব প্ৰব্লেমবোৰ। বিশেষ শুভ দেখা পায় যে যেনেকুৱা টান কাম নহওক, আপোনালোকে বিশেষকৈ এই মাহটোত বিশেষকৈ আপোনালোকৰ বুদ্ধিমত্তাৰ পৰিচয় দিবা, বুদ্ধিমত্তাৰ নিজৰ টেলেণ্টৰ ফলত আপোনালোকে সেই ধৰণৰ কামবোৰ, বিশেষকৈ যিধৰণৰ কামত আপোনালোকৰ টান পাইছিল বা কিছুমান ক্ষেত্ৰত আপোনালোকে আগবাঢ়িব পৰা নাছিল, সেই ধৰণৰ কামবোৰ আপোনালোকৰ হৈ উঠিব নিজৰ টেলেণ্টৰ ফলত, নিজৰ বুদ্ধিমত্তাৰ ফলত। কনফিডেন্স থাকিব, বিকজ আপোনালোকৰ কনফিডেন্স আপোনালোকৰ থাকিব, কনফিউজন দূৰ হ'ব এই মাহটোত। বিশেষকৈ ডাঙৰ প্ৰব্লেম আপোনালোকৰ ছল্ভ হ'ব কৰ্মৰ ক্ষেত্ৰত। বিশেষকৈ আপুনি যদি ডাঙৰ পদবীত আছে, ছিনিয়ৰ বা আপোনালোকে ডাঙৰ এটা পদবীত কাম কৰে বা সেইখিনি ক্ষেত্ৰত আপোনালোকৰ কষ্ট হ'ব, যদিও কষ্টৰ উচিত ফল লাভ কৰিবলৈ সক্ষম হ'ব, এটা ভাল অপৰচুনিটি আপোনালোকে লাভ কৰিব, কৰ্মৰ ক্ষেত্ৰত প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব। কিছুমান ক্ষেত্ৰত জুনিয়ৰসকলৰ লগত কিছু মতানৈক্য বা ভুল বুজাবুজি হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে নিজে ছল্ভ কৰি ল'বলৈ সক্ষম হ'ব। সুযোগ সুবিধাবোৰ আপোনালোকৰ আহিব, সেইখিনি আপোনালোকে ল'বলৈ চেষ্টা কৰিব। কৰ্মৰ ক্ষেত্ৰত যদি আপোনালোকে জব চেঞ্জ কৰিব বিচাৰিছে যিসকলে, সেইখিনি ক্ষেত্ৰত আপোনালোকৰ বিশেষকৈ আগবাঢ়িব, কনফিউজনবোৰ দূৰ হ'ব, আপোনালোকৰ নাম অৰ্থাৎ সমাজত হওক বা কৰ্মস্থলীতে হওক আপোনালোকৰ এটা সুনাম শুনিবলৈ সক্ষম হ'ব। ফিউচাৰৰ ক্ষেত্ৰত আপোনালোকৰ শুভ দেখা পাব যে স্কিলবোৰ আপোনালোকে বঢ়াবলৈ চেষ্টা কৰিব, এক্টিভ আপোনালোকৰ হৈ থাকিব, শুভ দেখা পাব যে গোটেই মাহটোৱে আপোনালোকৰ শুভ দেখা পাব যে কিছুমান নিগেটিভ বুলি ক'লে কিছুমান ক্ষেত্ৰত আপোনালোকৰ খৰখেদা নকৰিব কামবোৰ কৰোঁতে বিশেষকৈ, আৰু সময়ৰ সৎ ব্যৱহাৰ কৰিব আৰু ধৈৰ্য ধৰি আগবাঢ়িব লাগিব, তৎক্ষণাত ৰিয়েক্ট নকৰিব। মাৰ্কেটিং হওক বা আপোনালোকৰ বেংকিং ফাইনেন্স আদিৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ লাভ হ'ব, ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পাব যে লাভ হ'ব, এই মাহটোত আপোনালোকৰ সুন্দৰভাৱে পাৰ হ'ব, ৰৈ থকা বহুতো কাম আপোনালোকৰ পূৰণ হ'ব। কিছুমান ক্ষেত্ৰত যদি অসম্পূৰ্ণ কিছুমান কাম আছিল, ইনকমপ্লিট কামবোৰ আপোনালোকৰ এই মাহটোত হৈ উঠিব, বাধাবোৰ আপোনালোকৰ দূৰ হ'ব। বিশেষকৈ আপোনালোকৰ ৰিচেণ্টলি যদি কিছুমান জুন মাহত যদি কিছুমান লষ্ট হৈছিল কিছু ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত, বিশেষকৈ আপোনালোকৰ সেইখিনি লষ্টবোৰ আপোনালোকৰ পূৰণ হ'ব। বিশেষকৈ সময় দিবলৈ চেষ্টা কৰিব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত। আপোনালোকৰ চৰকাৰী যদি কোনো ধৰণৰ কামবোৰ ৰৈ আছিল, সেই ধৰণৰ কামবোৰ আপোনালোকৰ হৈ উঠিব। বিশেষকৈ 23 আৰু 24 জুলাই আশে পাশে আপোনালোকৰ তৎক্ষণাত কোনো ধৰণৰ সিদ্ধান্ত নল'ব, ডাঙৰ কোনো সিদ্ধান্ত লওঁতে আপোনালোকে বিশেষকৈ বাছি চলিব, ধ্যান ৰাখিব লাগিব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আগবাঢ়ি যাবৰ বাবে সুযোগ সুবিধাবোৰ আপোনালোকে লাভ কৰিব, নতুন আইডিয়াবোৰ আপোনালোকৰ আহিব, সেইখিনি ইউজ কৰিবলৈ চাব আৰু নতুন ডিল আপোনালোকে লাভ কৰিব পাৰে, শুভ দেখা পাব যে কণ্ট্ৰেক্ট আদি আপোনালোকে পাব পাৰে। নিগেটিভ বুলি ক'লে তৎক্ষণাত কোনো ধৰণৰ কাম নকৰিব, আৰু পাৰ্টনাৰশ্বিপত যদি ব্যৱসায় বাণিজ্য কৰিছে সেইখিনি ক্ষেত্ৰত আপোনালোকৰ প্ৰব্লেম যদি হোৱাৰ চান্স দেখা পাইছে, সেইখিনি ক্ষেত্ৰত ডিছকাছ কৰি আপোনালোকে প্ৰব্লেমবোৰ ছল্ভ কৰিব চাব, ফ'কাছ দিব কৰ্মক্ষেত্ৰত।
গতিকে আৰু যিখিনি কামত আপোনালোকৰ অভিজ্ঞতা নাই, কিছু জ্ঞান বা অভিজ্ঞতা নলেজ কম আছে সেই ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত, তেনেকুৱা ধৰণৰ ব্যৱসায়ত বিশেষ বা সেইখিনি ক্ষেত্ৰত আগবাঢ়িলে আপোনালোকৰ প্ৰব্লেম দেখা দিব পাৰে। গতিকে জনা বুজা কামত বা জনা বুজা যিখিনি কাম আছে ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকে জানে এইখিনি কৰিলে সেইখিনি হ'ব, আপোনালোকে নিশ্চয় জ্ঞাত কিছুমান কাম, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব, জনা বুজা কামতহে আপোনালোকে আগবাঢ়িবলৈ চাব। টকা পইচা ইনকাম চ'ৰ্চ বুলি ক'লে এইমাত্ৰ আপোনালোকে শুভ দেখা পাব যে ধন অৰ্থাৎ টকা পইচা হাতলৈ আহিব, বিশেষকৈ ইনকাম চইচৰ এটা ৰাস্তা আপোনালোকক মুকলি, ইনকাম চইচবোৰ আপোনালোকৰ ভাল হ'ব, শুভ দেখা পোৱা যে বিশেষকৈ মধ্যম ভাগত সপ্তাহৰ বিশেষকৈ প্ৰথম ভাগত আপোনালোকৰ শুভ দেখা পাব যে মধ্যম ভাগত টকা পইচা হাতলৈ আহিব, শেষৰ ফাললৈ আপোনালোকৰ বিশেষকৈ কৰ্মৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব, কথা বতৰাৰ মধুৰতা আনিব চাব, ইনকমপ্লিট কামবোৰ আপোনালোকে কমপ্লিট কৰি ল'ব চাব, নহ'লে লষ্ট হ'ব পাৰে। আৰু বিশেষকৈ খৰচ পাতি আপোনালোকৰ বাঢ়িব এই মাহটোত, আপোনালোকৰ খৰচ পাতি আপোনালোকৰ যথেষ্ট বাঢ়িব, আপোনালোকৰ লাগে আপোনালোকৰ ঘৰুৱাৰ ক্ষেত্ৰতে হওক, আপোনালোকৰ বিশেষকৈ আপোনালোকৰ লাইফ ষ্টাইলটোৱে হওক, বা আপোনালোকৰ কিছুমান ঘৰৰ কোনো মানুহৰ ওপৰত বা মানুহৰ কাৰণে আপোনালোকৰ খৰচ পাতি হ'ব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব সেইখিনি ক্ষেত্ৰত, বা ঘৰৰ কোনো ব্যক্তিৰ স্বাস্থ্যজনিত বয়সস্থ কোনো ব্যক্তি যদি ঘৰত আছে তেনেহ'লে তেওঁলোকৰ স্বাস্থ্যজনিত কাৰণত কোনো ধৰণৰ খৰচ পাতি আপোনালোকক বাঢ়িব পাৰে। বিশেষকৈ নিজৰ হেল্থৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব, নিজৰ শৰীৰটোৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগিব। আৰু এই মাহটো খৰচ পাতি কৰাৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকৰ ঘৰৰ মেৰামতি কামত, ঘৰ বনোৱা কামত বা ঘৰ কোনো ধৰণৰ মেৰামতি কামত আপোনালোকৰ খৰচ পাতি বাঢ়িব পাৰে। প্ৰেমিক প্ৰেমিকাসকলৰ শুভ দেখা পাব যে শেষৰ ভাগত, বিশেষকৈ সপ্তাহৰ শেষৰ ফাললৈ আপোনালোকৰ কোনো ব্যক্তি আপোনালোকৰ প্ৰয়োজন হ'ব পাৰে, বিশেষকৈ আপোনালোকৰ মাজত কোনো ধৰণৰ মতানৈক্য বা ভুল বুজাবুজি হ'লে, কোনো ধৰণৰ আপোনালোকৰ জানে আপোনালোকৰ মনৰ কথাবোৰ বুজি পায়, আপোনালোকৰ সকলো কথা জানে তেনেকুৱা ধৰণৰ ব্যক্তি আপোনালোকৰ প্ৰয়োজন হ'ব পাৰে, কাৰণ আপোনালোকৰ মাজত ভুল বুজাবুজি হ'লে তেনেকুৱা ক্ষেত্ৰত এজন থাকে কেতিয়াবা, আৰু সেইসকল ব্যক্তিয়ে যথেষ্ট সহায় কৰে, গতিকে সেই তেওঁলোকৰ প্ৰয়োজন হ'ব পাৰে। শুভ দেখা পাব যে কনফিউজনবোৰ দূৰ হ'ব, শেষৰ ফাললৈও আপোনালোকৰ সৰলতা আনিব যাব, কথা বতৰা মধুৰতা আনিব যাব, সময় দিব বিশেষকৈ বনোৱনীসকল, সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। আৰু ফিউচাৰৰ কথা আপোনালোকে ডিছকাছ কৰিব, কমিউনিকেশ্যনৰ আপোনালোকে ধ্যান ৰাখিব লাগিব, ইজনে সিজনৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰিব, কিছুমান ক্ষেত্ৰত নকলেও আপোনালোকে বুজি পাই যায়, সেইখিনি ক্ষেত্ৰত আপোনালোকৰ শুভ দেখা যায়। বিষ ৰাখি জাতক জাতিকাসকল, কিছুমান কথা বিশেষকৈ পাৰ্টনাৰে নকলেও কিছুমান ক্ষেত্ৰত আপোনালোকে বুজি পায় যে কি ক'ব বিচাৰিছে, সেইখিনি ক্ষেত্ৰত আপোনালোকৰ শুভ দেখা পাব যে এই মাহটোত বিশেষকৈ আৰু বেছি আপোনালোকে কেয়াৰ কৰিবলৈ চাব, ধ্যান ৰাখিব, কথা বতৰা মধুৰতা আনিব চাব, কমিউনিকেশ্যন আপোনালোকৰ গেপ আহিব পাৰে শেষৰ ফাললৈ, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। আৰু কিছুমান ক্ষেত্ৰত ইগ' ভাৱ আপোনালোকৰ আহিব পাৰে, অহংভাৱ আহিব পাৰে, গতিকে সেইখিনি কমাব লাগিব, নহ'লে প্ৰব্লেম দেখা দিব পাৰে। বৈবাহিক জীৱনত শুভ দেখা পাব যে আপোনালোকৰ কাজিয়া পেচাল যদি ৰিচেণ্টলি হৈছিল সেইখিনি আপোনালোকৰ ঠিক হ'ব, আৰু আপোনালোকৰ দুয়োজনে যদি আৰ্নিং কৰে, দুয়োজনে যদি উপাৰ্জন কৰে, কিছুমান ক্ষেত্ৰত ইগ' ভাৱ আহিব পাৰে, গতিকে সেইখিনি ভাৱ আপোনালোকে ত্যাগ কৰিব লাগিব, নহ'লে প্ৰব্লেম ক্ৰিয়েট হ'ব পাৰে আপোনালোকৰ মাজত। আৰু বেলেগ কোনো মানুহৰ আপোনালোকৰ ইনভল্ভ হ'ব নিদিব, নহ'লে প্ৰব্লেম হ'ব পাৰে, কমিউনিকেশ্যনৰ ওপৰত ধ্যান ৰাখিব লাগিব। আৰু যিখিনি পজিটিভ পইণ্ট আছে সেইখিনি ক্ষেত্ৰত আপোনালোকে ধ্যান ৰাখি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব, আৰু নিগেটিভ প্ৰভাৱবোৰ আপোনালোকে বিশেষকৈ নিগেটিভ থিংকিংবোৰ ত্যাগ কৰি আপোনালোকে আগবাঢ়ি যাবলৈ চেষ্টা কৰিব। কিছুমান যদি সমস্যা আছে দুয়োজনে প্ৰব্লেমবোৰ ছল্ভ কৰিব চাব, সমস্যাবোৰ সমাধান কৰিবলৈ চাব, ফিউচাৰ প্লেনিং কৰিব, ফিউচাৰ প্লেনিং কৰাৰ বাবে গতিকে দুয়োজনৰ সহায় সহযোগিতা যথেষ্ট প্ৰয়োজন আছে আগবাঢ়ি যাবৰ বাবে, প্ৰব্লেমবোৰ ছল্ভ কৰাৰ বাবে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। শুভ দেখা পাব যে অত্যন্ত শুভ মাহ আপোনালোকে লাভ উঠাব। মাহৰ শেষৰ ফাললৈ বিশেষকৈ আপোনালোকৰ 21ৰ পৰা আপোনালোকৰ বিশেষকৈ 31 জুলাই আশে পাশে আপোনালোকৰ বিশেষকৈ খং ৰাগবোৰ যথেষ্ট থাকিব, খং ৰাগবোৰ ত্যাগ কৰিব লাগিব, তৎক্ষণাত কোনো ধৰণৰ পৰিৱৰ্তন আনিবলৈ বিচাৰিলে প্ৰব্লেম আপোনালোকৰ হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকৰ ধ্যান ৰাখিব লাগিব। সিদ্ধান্তবোৰ লওঁতে বিশেষকৈ জীৱনত আগবাঢ়ি যাবৰ বাবে কিছুমান ক্ষেত্ৰত জীৱনসংগীৰ যথেষ্ট ছাপোৰ্ট বা তেওঁলোকৰ পৰা পৰামৰ্শ লৈহে আপোনালোকে আগবাঢ়িব। তৎক্ষণাত যদি কিছুমান সিদ্ধান্ত লৈ আপোনালোকে আগবাঢ়ে তেনেহ'লে প্ৰব্লেম হ'ব পাৰে, গতিকে কিছুমান ক্ষেত্ৰত সিদ্ধান্তবোৰ লওঁতে কোনো এটা কাম কৰাৰ আগতে বিশেষকৈ জীৱনসংগীৰ পৰা তেওঁলোকৰ সৈতে ডিছকাছ কৰি ল'ব, তেওঁলোকৰ সৈতে আলোচনা কৰিহে আপোনালোকে আগবাঢ়িব, নহ'লে আপোনালোকৰ পাছত গৈ প্ৰব্লেম হ'ব পাৰে, কিয় কৰিলে এইখিনি বা কিয় কৰিলা, তেনেকুৱা ধৰণৰ কিছুমান প্ৰব্লেম আপোনালোকক দেখা দিব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত বিশেষকৈ ডিছকাছ যথেষ্ট প্ৰয়োজন আছে, আণ্ডাৰষ্টেণ্ডিং খুবেই, গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পাব যে এই মাহৰ প্ৰথম 10 দিনত যদি আপোনালোকৰ কোনো ধৰণৰ এক্সাম আদি অনুষ্ঠিত হয় তেওঁলোকে বিশেষ সেইসকল ছাত্ৰ ছাত্ৰীয়ে এটা ভাল প্ৰতিফলন দেখাবলৈ বা ভাল ফলাফল দেখাবলৈ সক্ষম হ'ব। মধ্যম ভাগত কিছু অভাৰ থিংকিং আপোনালোকৰ থাকিব, গতিকে কণ্ট্ৰল কৰিব লাগিব। বিশেষকৈ শেষৰ ফাললৈ 21ৰ পৰা 31 জুলাই আপোনালোকৰ আশে পাশে বিশেষকৈ চেঞ্চিটিভ হৈ থাকিব, কিছুমান ক্ষেত্ৰত নিজৰ আৱেগক কণ্ট্ৰল কৰিব লাগিব, মানসিক স্বাস্থ্যৰ প্ৰতি বিশেষকৈ ধ্যান ৰাখিব লাগিব, ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ আনিব লাগিব, শেষৰ ফাললৈ আপোনালোকে ধ্যান ৰাখিব লাগিব, নিজৰ ষ্টাডিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব, কিছু চিন্তা ভাৱনা আপোনালোকৰ বিশেষকৈ অসুবিধা কৰিব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। বিশেষকৈ আপোনালোকৰ লগ সংগৰ ওপৰত আপোনালোকে ধ্যান ৰাখিব লাগিব, ভাগ্য আপোনালোকক লগ দিব, সুন্দৰভাৱে পাৰ হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত
কিছুমান ক্ষেত্রত আপনার নিজের হেলথের প্রতি গুরুত্ব প্রদান করব লাগবে এই মাহটো বিশেষকৈ বিশেষকৈ আপনার চকু রোগ আর দাঁতর রোগে কিছু দাঁতর প্রবলেম কিছু দেখা দিব পারে, সমস্যা হব পারে, গতি ধ্যান রাখব লাগবে আপনার ফলের পর সেইখানে আপনাদের একটিভ হয়ে থাকবে লাগবে। পুরনি কোনো বিশেষকৈ শেষর সপ্তাহর শেষর ভাগত আপনার পুরনি রোগে কিছু অশান্তি করব পারে, যে আপনার পেটর বিষও হব পারে বা আপনার কিছুমান পুরনা কিছুমান রোগে আপনার কিছু অশান্তি করব পারে, জ্বর হব পারে শেষর ভাগ। গতি এই মাহটোত বিশেষকৈ আপনার নিজের স্বাস্থ্যের প্রতি ধ্যান রাখব, টাকা পয়সা যথেষ্ট আসবে, টাকা পয়সা রাস্তা আপনার মুক্তি হব, তেনকা ধরনের ইনকাম চয়েস আপনার ভাল হব, শুভ দেখা পাবে সকল ফলের, কিন্তু আপনার নিজের হেলথের প্রতি নিজের শরীরটির প্রতি বিশেষকৈ ধ্যান রাখব, নিজের হেলথের প্রতি গুরুত্ব প্রদান করব লাগবে। গতি সকল ফলের শুভ দেখা পাবে যে ধন আসবে হাতলে, টাকা পয়সা আসবে, কনফিডেন্স যথেষ্ট থাকবে, ইনকাম চয়েস আপনার ভাল হব, ছাত্র ছাত্রী সকল শুভ দেখা পাবে যে বৈবাহিক জীবনত আপনার শুভ দেখা পাবে যে, কিন্তু আপনার নিজের হেলথের প্রতি গুরুত্ব প্রদান করব লাগবে এই মাহর বিশেষকৈ গুরুত্ব প্রদান করব লাগবে মাস বি, গতি ধ্যান রাখব লাগবে এই মাহর। বনবাসী সকল আপনার উপায় স্বরূপে আপনার যিকোনো মন্দিরত গিয়ে পেলে আপনার চাউল চেনি আপনার দান করব পারে, আর ঘর থাকি বা ঘর বা কোনো মন্দিরত গিয়ে পেলে আপনার লক্ষ্মী চালিসা দুবার পাঠ করব বা দুর্গা চালিসা দুবার পাঠ করব, শুভ দেখা পাওয়া যায় যিখিনি আপনার প্রভাব আছে সেইখানে আপনার ভাল হব ভগবানের কৃপাত, ঈশ্বরের কৃপাত আপনার যাতে এই মাহটো আপনার সুন্দরভাবে পার হয় বনবাসী সকল, তারে কামনা করে এই ভিডিওটি ইমানে, যদিহে চ্যানেলটোত প্রথমবার চাইছে চ্যানেলটো সাবস্ক্রাইব করে দিব আর বেল আইকনটো দবাই দিব নে পাহরিব, তেতিয়া আগন্তুক ভিডিওবোৰ আপলোড করার লগে লগে আপনাদের আগতিকৈ নোটিফিকেশনবোৰ লাভ করে থাকবে।